পৰ্যটকৰ বাবে সুখবৰ। 1 নৱেম্বৰৰ পৰা কাজিৰঙাত মুকলি হ'ব পৰ্যটকৰ হাতী চাফাৰী। কাজিৰঙা পৰ্যটনৰ অন্যতম আকৰ্ষণ হাতী চাফাৰীৰ বাবে যুদ্ধকালীন প্ৰস্তুতি কাজিৰঙাত। বাগৰি বনাঞ্চলত ব্যক্তিগত আৰু কহৰা বিভাগীয় হাতীৰ পিঠিত উঠি পৰ্যটকসকলে নিচেই ওচৰৰ পৰা দৰ্শন কৰিব পাৰিব কাজিৰঙাৰ জীৱকুলক। কহৰাত বিভাগীয় হাতী চাফাৰীৰ প্ৰস্তুতিৰ সমান্তৰালকে মাউতসকলৰ ব্যস্ততা আৰম্ভ হৈছে বাগৰিৰ ব্যক্তিগত হাতী চাফাৰীৰ। মুঠ 35টা হাতী সাজু কৰা হৈছে চলিত পৰ্যটন বৰ্ষৰ বাবে। প্ৰতিটো হাতীৰে অক্টোবৰ মাহৰ 21 তাৰিখে টেণ্ডাৰ হোৱাৰ লগতে 25 তাৰিখে স্বাস্থ্য পৰীক্ষা আৰু নথিপত্ৰ পৰীক্ষণ কৰিব উদ্যান কৰ্তৃপক্ষই। মাউতসকলক প্ৰশিক্ষণ প্ৰদান কৰাৰ লগতে উদ্যান কৰ্তৃপক্ষৰ তৰফৰ পৰা প্ৰদান কৰা হ'ব ইউনিফৰ্ম আৰু আই কাৰ্ড। ব্যক্তিগত হাতী চাফাৰীৰ আগতীয়াকৈ বুকিঙে ইতিমধ্যে নৱেম্বৰ মাহ সম্পূৰ্ণ কৰিছে। নৱেম্বৰ মাহৰ সমান্তৰালকৈ ডিচেম্বৰ জানুৱাৰী মাহৰ বুকিং ইতিমধ্যে সম্পূৰ্ণ হৈছে। উল্লেখ্য যে কাজিৰঙা হাতী চাফাৰী আছে এক অনন্য মাদকতা। বিদেশী পৰ্যটকৰ অন্যতম আকৰ্ষণ কাজিৰঙাৰ হাতী চাফাৰী। আমাৰ 21 তাৰিখে টেণ্ডাৰ ডেট আছে আৰু 25 তাৰিখে আমাৰ মেডিকেল হ'ব। এতিয়া 24 তাৰিখে ৰাতি বাগৰি অঞ্চলত ৱেষ্টাৰ্ণ ৰেঞ্জ বাগৰিত গোটেই হাতীখিনি প্ৰায় 35টা হাতী আহি পাব আৰু 25 তাৰিখে ৰাতিপুৱা মেডিকেল হ'ব আৰু আমাৰ ডকুমেণ্টছখিনিও ভেৰিফিকেশ্যন কৰে তেওঁলোকে যিখিনি চৰকাৰী নিয়ম নীতি সেইবিলাক কৰাৰ পিছত এইবাৰ যেনেকৈ জীপ চাফাৰীৰ আমাৰ চালকসকলক ট্ৰেইনিং এটা দিলে সেই ঠিক তেনেদৰে আমাৰ মাউতসকলকো এবাৰ ট্ৰেইনিং এটা দিব আৰু তেওঁলোকক আইডেণ্টি কাৰ্ড এটা দিব প্লাছ টি শ্বাৰ্ট যিটো দিছে চালকসকলক তেনেধৰণৰ টি শ্বাৰ্ট যোগান ধৰিব আৰু বেজ এটা যোগান ধৰিব। সেইটো হ'লে আৰু বেছি ভালো হ'ব। এটা ইউনিফৰ্ম হ'ব, ইউনিফৰ্ম হ'লে চিনিও পাব এইজন মাউত বা এইজন মানে কাজিৰঙাৰ কিবা কৰ্মী হিচাপে নিয়োগ হৈ আছে বুলি জানিব। আৰু 35টা হাতী যোৱাবাৰো 35টামান হাতী আছিলে, এইবাৰো 35টা হাতী আমি মানে প্ৰায়খিনি যুঁজা হৈছে। দুই এটা কম বেছি হ'ব পাৰে কেতিয়াবা, ব্যক্তিগত হাতীটো দুই এটা হাতী কেতিয়াবা নাহিব পাৰে বা কিবা হেৰি হ'ব পাৰে।